Hello friend, কি খবৰ আপোনাৰ আশা কৰো ভালে আছে ওয়েলকাম জনাইছো আপোনাক মই মোৰ চেনেলৰ অন্য এটা ভিডিঅ'লৈ আজি লৈ আনিছো 38 ফিট লেন্থ আৰু 28 ফিট ব্ৰেথৰ এটা আৰচিসি বিল্ডিং প্ল্যান ভিডিঅ'টো শেষলৈ চাব কিয়নো 3D এলিভেশনো দেখুৱাব চেষ্টা কৰা হৈছে আহকচোন ভিডিঅ'টো আৰম্ভ কৰো নৰ্থ ফেসিং হাউস প্ল্যান লোৱা হৈছে গতিকে बैक साइड तो हबो घरर साउथ राइट हैंड साइड तो हबो वेस्ट लेफ्ट हैंड साइड तो हबो ईस्ट ठीक तेनेके नॉर्थ वेस्ट साउथ ईस्ट एंड नॉर्थ ईस्ट डायरेक्शन हमो आहि जाबा एबार चाइ लबो पारे भिडिओ तो पॉज करी डायरेक्शन हमो कन्सिडर करिए रूम पुर प्लेस करा होइसे किचन कम डाइनिंग रूम आता प्लेस करा होइसे 14 फीट बाय 14 फीट साइजत 14 feet by 14 feet sizeor ইয়াতে প্লেস কৰা হৈছে মাস্টাৰ বেডৰুম এটা এইখিনিতে 8 feet by 4 feet sizeor টয়লেট কাম বাথ এটা ৰখা হৈছে 14 feet by 14 feet sizeor আন এটা বেডৰুম আহিব ইয়াতে এটা আহল বহল লিভিং ৰুম ৰখা হৈছে যেটো হ'ব 18 feet by 14 feet sizeor যিসকলে আহল বহল লিভিং ৰুম ৰাখিব বিচাৰে তেখেতসকলে লিভিং ৰুমটো নিশ্চয় ভাল পাব সন্মুখ ভাগত আহিব এখন বাৰান্দা 6 feet by 14 feet সাইজৰ লগতে থাকিব স্টেয়াৰকেস টু 6 feet by 14 feet সাইজৰ বাকি থকা ৰাইট হ্যান্ডৰ হাফ পোৰচনত সন্মুখতে ফাইনালি আমি 3D টু লৈ আহিছো সন্মুখতে বাৰান্দাখনৰ হৈতে স্টেয়াৰকেসটো বাৰান্দাৰ পৰা খুমাই আমি পাম এটা স্পেচিয়াস লিভিং ৰুমৰ পৰা অকমান আগলৈ গলে আমি পাম কিচেন কাম ডাইনিং লিভিং ৰুমৰ পৰা এটা কৰিডৰ আহিব কৰিডৰৰ লেফটত থাকিব মাস্টাৰ বেডৰুম আৰু ৰাইট সাইডত সেম সাইজৰ এটা বেডৰুম আহিব সন্মুখতে আহিব টয়লেট কাম বাথ Please have a look without skip after reading all the components of the building. I hope video to চাই ভাল নিশ্চয় পাইছে যদি ভাল পাইছে প্লিজ চেনেলটো সাবস্ক্ৰাইব কৰিব নাপাহৰিব লগতে ভিডিওটো শেয়াৰ কৰি মোক আগুৱাই যোৱাত হেল্প নিশ্চয় কৰিব আকৌ এটা নতুন ভিডিঅ'ত পুনৰবাৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজি লৈ আহিছো ধন্যবাদ